বিদ্রোহী সংগঠনসমূহে হোক, NNPG-য়ে হোক, আপুনি নিশ্চয় গম পায় যে বহুদা বিভক্ত এখন সমাজ, কিন্তু তাত নাগা হো হোক, নাগা মাদার্স এসোসিয়েশন হোক বা নাগা ষ্টুডেণ্ট ফেডারেশ্যন হোক, প্রতিটো তার জনগোষ্ঠী সংগঠন হোক, সকলোৱে কিন্তু আহ্বান জনাইছিল যে আপোনালোক আহক, কোনোবাই দাবী জনাইছিল, কোনোবাই অনুরোধ কৰিছিল, কোনোবাই তেওঁলোকক হেঁচাও দিছিল, এই কথাখিনিও আপুনি নিশ্চয় অবগত। এতিয়া কথা হল যে অসমৰ জনতায়ো, অসমৰ জনতাই, অসমৰ ৰাইজেও বিচাৰিছে এই দীৰ্ঘদিনীয়া যিটো সমস্যা, অসমৰ অসম ভাৰত ৰাজনৈতিক যিটো সংঘাত, এইটো জটি পৰিব লাগে, এটা সমাধান সূত্ৰ ওলাব লাগে, ৰাইজৰ প্ৰতি শ্ৰদ্ধাশীল হৈ অন্ততঃ এই সময়খিনিত, কাৰণ এয়াই এটা ভাল সুযোগ, বহুতে এই কথাখিনি ক'ব খোজে, গতিকে এই সুযোগৰ সদ্ব্যৱহাৰ কৰি আলোচনাৰ পাতনি মেলাটো কিন্তু সকলোৱে বিচাৰিছে, ৰাইজৰ প্ৰতি শ্ৰদ্ধাশীল হোৱাটো বিচাৰিছে, আপুনি কি ক'ব খুজিব? আপুনি যি ধরনের প্রশ্নটা করেছে খুব কৌশলী একটা প্রশ্ন করেছে, আপনি রাইজর গরিহনা লিখে উত্তর করছে আমুক আহিব লাগে, কোনো একটা সংগঠনে কোৱা নাই যে আমুক পরেশবোৰ আহিব লাগে সংগঠনে কৈছে, কিন্তু সার্বভৌম প্রতিটো সংগঠনে কৈছে সার্বভৌম স্বাধীন অসমৰ ওপৰত আলোচনা হলে ভাল হব, এইটো আমার দল মত নিমিষে সকলে এটা ভয় দি আছে, এটা দেখি কৈছে, আপুনি কৈছে যে জনগণে মই আহিব লাগে, মই অহা নহা এটা প্রশ্ন আহিব নয়, বিষয়টি হয়েছে সার্বভৌম স্বাধীন অসমৰ ওপৰত আলোচনা কৰিব নকৰে ভাৰত চৰকাৰে, এই প্রশ্নটো এইটোৱে হব লাগে, আপুনি মোক কৈছে যে জনগণে মোক আহিব, কোনোগণে মইতো আপুনি এনেকৈ জনগণৰ লগত বিভিন্ন প্রকারে যোগাযোগ কৰিছে বা পাই আছে, মইতো পাই আছো, প্রতিটো অঞ্চলতে মই এদিনত কোনোবা না কাৰোবাৰ লগত মই মোৰ এটা সম্বন্ধ, টেলিফোনি এটা সম্বন্ধ থাকে, আৰু এই কথাবিলাক তেখেতসকলৰ ওপৰত অহা নাইতো, আৰু আপোনালোকে কৈছে দাদা না না, মই কোৱা নোকোৱাটো কথা বাদ দিয়ক, মই এগৰাকী সাংবাদিক হিচাপে আপোনাক এটা প্ৰশ্ন কৰিছোঁ, মই কি ভাল পাওঁ, কি বেয়া পাওঁ, কি এই ক্ষেত্ৰত কোনটো আচলতে আপোনাৰ কাৰণে গ্ৰহণযোগ্য, সেইটোৱে আচলতে এই মুহূৰ্তত কোনো ডাঙৰ এটা সঁহাৰি লৈ অহা নাই। কথা হৈছে যে আজিৰ তাৰিখত, আগৰ পৰা আপোনালোকে জানে যে বিভিন্ন মাধ্যমত আপোনালোকক আহ্বান জনোৱা লোকসকল, কোনোবাই সংবাদ মাধ্যমৰ জৰিয়তে, খবৰ কাগজৰ জৰিয়তে লিখিছিল, তাৰপিছত টেলিভিশ্যন অহাৰ পিছত টেলিভিশ্যনৰ মাধ্যমেৰেও আপোনালোকক কৈ আহিছে, কাৰণ আপোনালোকে চাৰিটা দশকজুৰি এইখন সংগ্ৰাম কৰি আহিছে, তাৰ মাজতে আজি যিহেতু তথ্য প্ৰযুক্তিৰ যুগ, আজি সামাজিক মাধ্যমসমূহৰ যুগ, এই সামাজিক মাধ্যমতো বিভিন্নজনে আপোনালৈ লিখা কথাবোৰ অকণমান চাবচোন, পঢ়িবচোন যে কোন লোকসকলে আপোনাক আহ্বান জনাইছে আৰু নতুন প্ৰজন্মইনো কি বিচাৰে, এই কথাবোৰ সামাজিক মাধ্যমত, ফেচবুক হওক, টুইটাৰ হওক, হোৱাটছএপ হওক, তেওঁলোকে এই কথাবোৰ লিখি আছে, আপোনালোকক আহ্বান জনাই আছে, এই কথাবোৰ চলি আছে ৰাইজৰ মাজত, মই সেইকাৰণে ৰাইজৰ মাজত চলি থকা কথাখিনিহে আপোনাৰ সন্মুখলৈ লৈ আহিছোঁ বৰুৱা ডাঙৰীয়া। নহয় মই সেইবিলাক আমিও চাওঁতো, আমিও ফেচবুক চাওঁ, ফেচবুকৰ কমেণ্টবিলাক চাওঁ, বিভিন্ন সংবাদ মাধ্যমৰ যোগেদি যিবিলাক ইলেকট্ৰনিক মিডিয়াবিলাক আছে বা ফেচবুক কিবা কিবি বহু আছে, এইবিলাকৰ প্ৰতি আমি চাওঁতো, আমাৰতো মিডিয়া উইং আছে, মিডিয়া উইঙৰ পাব্লিচিটি উইং আছে, সকলোৱে চাই থাকে, আমিও চাই থাকোঁ।